JYOTIKAMIXYT মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰিছো আপোনালোক ভালে আছে ফ্ৰেন্ডছ আজি মন কৰকচোন মই যে এজো কাপোৰ পিন্ধি আছো এজো সম্পূৰ্ণ মই নিজে কৰা আৰু এই যে পটিটো দেখিছে এটো মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰি আনিছিলো আৰু এই চাদৰখনৰ মাজৰ অংশখিনি পাতৰ হয় আৰু এই আচলটো মিক্স পাতৰ আৰু কি ধৰণে কেনেকৈ এই কাপোৰজোৰ কৰিলো আপোনালোকৰ ওচৰলে তাৰি এটি সৰু ভিডিও লৈ আহিছো আৰু যে দেখিছে ফ্ৰেন্ডছ এয়া কাপোৰজোৰত কাম কৰিছো এখিনি হৈছে ৰিবন সিলাই একেবাৰে সহজ পদ্ধতিৰে ৰিবন সিলাই কৰিছো আহকচোন ফ্ৰেন্ডছ ভিডিওটোৰ মাজলৈ যাও আপোনালোকে কেনে পাইছে শেষত ধুনিয়া কমেন্ট এটা কৰি কবলৈ নাপাহৰিব আৰু আচলটো চাকচোন একদম কম ফুল দিছো তিনি পা দিছো এখিনিতে অলপমান বেছিকে ফুল দিছো আৰু মেখেলাখনটো দিছো একদম পাতলকৈ কৰিছো তেনেহলে ফ্ৰেন্ডছ আহক ভিডিওটো ফ্ৰেন্ডছ আপোনালোকে কাপোৰজোৰ দেখিলে নিশ্চয় ভাল পাইছে নহয় নে আসলতে এই কাপোৰজোৰ সম্পূৰ্ণ নিজা এটা চিন্তাৰে মই কৰি উলিয়াইছিলো আজিকালি ওলাইছে অৱশ্যে দুটা কালাৰৰ মই ভাবিলো ময়ো এজোৰ কাপোৰ কৰো মোৰ হাতত আছিল বগা পাটৰ কাপোৰ মেখেলাৰ জুখতে পাটৰ কাপোৰ এটা আনি থোৱা আছিল আৰু পাটৰ কাপোৰটোৰ লগতে মই মিক্স পাটৰ কাপোৰ লগাই এজোৰ ধুনিয়া কাপোৰ কৰি উলিয়ালো আপোনালোকে দেখিছে নাজানো কাৰ কিমান ধুনিয়া লাগিছে মই মোৰ পছন্দত বনাই লৈছিলো তথাপি শেয়াৰ কৰিলো ইউটিউবতে আৰু আনিছিলো ফ্লিপকাৰ্টৰ পৰা এয়া লেস আনিছিলো সাইডত লগাবৰ কাৰণে আৰু এয়া লৈছো আঠা এই আঠাটোৱে আমি আগতে পাথৰ লগা আপোনালোকক দেখুৱাইছো ফ্লিপকাৰ্টৰ পৰা আনিছো আৰু এই ফ্লিপকাৰ্টৰ এই চাক লেসডাল আনবক্সিং কৰি দেখুৱালো আৰু এডাল 369 লৈছিল নেকি আৰু এডাল গুটেই চাদৰখন মই যেনে ধৰণে ভাবিছো চাদৰ মেখেলাজোৰ কৰিম বুলি গুটেই কাপোৰজোৰত মই লগাই দিম কিমানখিনি আতে নেজানো আপোনালোকে ভিডিওটো স্ক্ৰিপ্ট নকৰাকৈ চাই থাকক আৰু সম্পূৰ্ণ কেনেকৈ হ'বৰ পিছত নাটিলে মই কি পদ্ধতি লওঁ সকলোবোৰ চাওক মই সাইডে আঠা লগাই গুটেই কাপোৰজোৰৰ সাইডটোত মই এই লেসডাল লগাই দিলো তেনেহলে ফ্ৰেন্ডছ ভিডিওটো চাই থাকক ফ্ৰেন্ডছ লেসডাল আপোনালোকে এনেকৈ সিলাই পেলেও লগাব পাৰে মই আঠা লগাই দিছো আঠাটো নেৰাই অৱশ্যে যদি আপোনালোকে সিলাই দিও বুলি ভাবে ধুনিয়াকৈ সিলাই ল'ব পাৰে আৰু লেসডাল লগাই দিয়া লগে লগে চাকচোন কিমান ধুনিয়া লাগিছে গুটেই চাদৰখনৰ সাইডটোত লগাই দিছো মেখেলাখনৰ কাৰণে নাটিলে কিন্তু মেখেলাখনত মই কি দিও আপোনালোকক দেখাইছো
এইদৰে ফ্ৰেণ্ডছ চাদৰখনত লেছখিনি লগাই দিয়াৰ পিছত মেখেলাখনলৈ নাটিছিল আৰু তেতিয়া মই এই ৰিবনৰ যিটো ফিটা সেই ৰিবনডাল লৈয়ে মই ইয়াৰ মেখেলাখনৰ কমপ্লিট কৰিছোঁ। আপোনালোকে দেখিছে এয়া মই হাতেৰে চিলাই দিছোঁ, গোটেই মেখেলা চাদৰযোৰ হাতেৰে চিলাইছোঁ। মেচিনটোও বেয়া হৈ আছে আৰু মোৰ কামটো কৰো কৰো লাগি আছে, পিছত লাগিলে আকৌ এটা চিলনি দি দিম। আৰু সেই লেছডালে আঠা লগাই দিলোঁ আৰু এতিয়া কৰিছোঁ একেবাৰে সহজ পদ্ধতিৰে কৰা যিটো ৰিবন চিলাই, সেই ৰিবন চিলাইটো আগৰ ভিডিঅ' এটাত মই দিছিলোঁ। ইফালৰ পৰা সিফালে বেজিটো নিলেই ধুনীয়াকৈ হৈ যায়। এনেকুৱা ফুলেই দিছিলোঁ গোটেই কাপোৰযোৰত আৰু আপোনালোকে ভিডিঅ'টো চাওক। এয়া আঁকি লৈছিলোঁ এনেকৈ গোল গোলকৈ আৰু শেষত ধুনীয়া কমেণ্ট এটা কৰি ক'বলৈ নাপাহৰিব। অকণমান কষ্ট হৈছিল কাপোৰযোৰ কৰোঁতে, তথাপি কাপোৰযোৰ যেতিয়া সম্পূৰ্ণ হৈছিল মনটো খুবেই ভাল লাগিছিল। একেদৰে মেখেলাখনতো এপাহ এপাহকৈ ফুল দি দিছিলোঁ। বগা অংশখিনিত বগাখিনি ৰঙা মেখেলাখনৰ ওপৰত লগাই দিছিলোঁ আৰু এনেকৈ ফুল কৰি দিছিলোঁ। আকৌ ফ্ৰেণ্ডছ এয়া কাপোৰত লগোৱা পাথৰ হয়, ইমান ধুনীয়া লাগে চাওকচোন। এয়া কিনি আনিছিলোঁ, এনেকৈ পেকেট কিনিবলৈ পায় আৰু এয়া পাথৰখিনি এটা এটাকৈ ফুলখিনিৰ ওপৰত আঠাৰ সহায়ত লগাই দিছিলোঁ। ইয়াতে আগৰ ভিডিঅ'টাত দেখুৱাইছিলোঁ মাইকা লগাই দিয়া, এইবাৰ মই এনেকৈ ৰঙা আৰু নীলা এনেকৈ পাথৰ লগাই দিছিলোঁ। চাওকচোন কিমান ধুনীয়া লাগিছে পাথৰ লগাই দিওঁতে, নহয়নে? এতিয়া ফ্ৰেণ্ডছ কাপোৰযোৰৰ ফাইনেল লুকটো চাওকচোন কেনে লাগিছে।
কেনে পালে যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ আহিছোঁ পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ নমস্কাৰ